हेलो स्टूडेंट्स तो তোমালোকৰ যদি লাইভ ক্লাছ লাগে তো অলৰেডি আমি তো বহুত ক্লাছ কৰিলোঁ আৰু এইকেইটা ক্লাছ ৰেকৰ্ডিং কৰা আছিল তো তোমালোকৰ যদি লাইভ ক্লাছৰ ইচ্ছা আছে তেতিয়া তোমালোকে কমেণ্ট ছেকশ্যনত জনাবা তেতিয়া আমি তোমালোকৰ কাৰণে লাইভ ক্লাছ লৈ আহিম ঠিক আছে তো আজিৰ ক্লাছ আমি আৰম্ভ কৰোঁ তো আমি আজি আৰম্ভ কৰিম প্ৰজেকশ্যন অফ এ ভেক্টৰ অন এ লাইন এইটো আমি টপিক আৰম্ভ কৰিম প্ৰজেকশ্যন of a vector on a line এডাল ৰেখাৰ ওপৰত এটা ভেক্টৰৰ অভিক্ষেপ বা প্ৰক্ষেপণ বুলি কয় বা অভিক্ষেপ বুলি কয় তো চাবা বুজি লোৱা কনসেপ্টখিনি বুজি লোৱা সাপোজ L be a directed line দিকযুক্ত এডাল ৰেখা and A B be a vector inclined an angle theta in anti-clockwise sense এই ধৰি লৈছো যে এডাল ৰেখা আছে দিকযুক্ত ৰেখা ডাইৰেক্টেড লাইন এই ডাইৰেক্টেড লাইনৰ লগত এডাল ভেক্টৰ আছে এই ভেক্টৰটোৱে ঠিক আছে এই ভেক্টৰটোৱে এন্টি ক্লকৱাইজ ডাইৰেকশ্যনত থিটা এংগল কৰি আছে এখানে আমি ধৰি লৈছো লিখাখিনি লিখিবা তো এতিয়া আমাক লাগে প্ৰজেকশ্যন তো প্ৰজেকশ্যন মানে কি হেতু বুজি লোৱা যদি আমি এই যেটো বি পয়েন্ট আৰু এই যেটো এ পয়েন্ট এই দুটা পয়েন্টৰ পৰা যদি আমি পারপেন্ডিকুলার ড্ৰ কৰো পারপেন্ডিকুলার ড্ৰ কৰিলে এখিনি পাবা এটো এখিনি পাবা ধৰি লৈছো এটো সি বুলি তেতিয়া হলে এ বি ভেক্টৰ ম্যাগনিটিউড ইনটু cos থিটা এই যেটো ভ্যালু পোৱা গৈছে magnitude of AB into cos theta এইটো কোৱা হ'ব projection of AB on L ঠিক আছে তো AB ভেক্টৰৰ L ৰ ওপৰত projection মানে অভিক্ষেপ মানে এইখিনি দৈৰ্ঘ্য এইখিনি AC দৈৰ্ঘ্যটোনি AC দৈৰ্ঘ্যখিনি বুজাইছে তো এইখিনি কোৱা হয় projection mod AB cos theta ঠিক আছে এটো কোৱা হ'ব projection তো projection মানে এটা স্কেলাৰ কোয়ান্টিটি এটো স্কেলাৰ হয় projection মানে বুঝিবা এটা স্কেলার কোয়ান্টিটি যেটো কি বুজায় এটা লেংথ বুজায় লেংথ এর পৰা সি লৈকে লেংথ তো এখিনি কোৱা হ'ব projection এটা তুমি চোৱা এটো ট্রায়াঙ্গেলত চাবা হা এটো ট্রায়াঙ্গেলত AC ডিভাইড বাই AB ইজ ইকুয়াল টু হ'ব cos থিটা দ্যাট মিন্স AC ইকুয়াল টু AB cos থিটা তো আমি যে AB যেটো লিখিছো AB cos theta ইয়াকে আমি কৈ আছো প্রজেকশন হয় না ইয়াকে আমি প্রজেকশন নাম দিছো তো এটো মানে কি AB cos theta মানে কি AC এটো AC বুজাই আছে AC ভেক্টর হিসাবত লিখিলে ভেক্টর অফ AC ম্যাগনিটিউড এনকা বুজাব তো এইটো কোৱা হয় প্রজেকশন অফ AB অন L নাইবা তুমি ডাইরেক্ট কৰবা AC বুলি কৰবা যে AC হৈছে AB এর প্রজেকশন অন দা লাইন L বুঝিলা তো এইটো হৈছে প্রজেকশন এতিয়া ইয়াতে থিটা যেটো আছে এই থিটাৰ ভ্যালুটো যদি 0 ৰ পৰা আৰম্ভ কৰি 90 ৰ ভিতৰত থাকে ঠিক আছে 0 ৰ পৰা আৰম্ভ কৰি যদি 90 ৰ ভিতৰত থাকে তেতিয়া হলে কি হ'ব cos থিটাটো পজিটিভ হ'ব cos থিটাটো পজিটিভ ভ্যালু আহিব তো পজিটিভ ভ্যালু আহিলে তেতিয়া আমি কি বুজাব যে ইয়াতে যেটো প্ৰজেকশন আছে এই প্ৰজেকশনটো স্কেলাৰ কোয়ান্টিটি আৰু এটা যেটো লেংথ পজিটিভ তো হ'বই কিন্তু মই আসলে ক'ব খুজিছো যে এইখিনি হৈছে প্ৰজেকশন কিন্তু ইয়াত যেটো ভেক্টৰ হৈ আছে AC যেটো ভেক্টৰ হৈ আছে এই ভেক্টৰক নাম দিব প্ৰজেকশন ভেক্টৰ অভিক্ষেপ ভেক্টৰ ঠিক আছে তো প্ৰজেকশন ভেক্টৰ হৈছে AC ভেক্টৰ এটো কোৱা হয় প্ৰজেকশন ভেক্টৰ আৰু AC ভেক্টৰৰ যেটো ভ্যালু AB cos থিটা এইখিনি কোৱা হ'ব প্ৰজেকশন তো যদি থিটাৰ ভ্যালুটো 0 ৰ পৰা 90 ডিগ্ৰীৰ মাজত থাকে তেতিয়া হলে কি হ'ব cos থিটাটো পজিটিভ হ'ব আৰু পজিটিভ হলে তেতিয়া বুজি পাবা কি যে AB ৰ যেটো অভিক্ষেপ হ'ব হেটো AC হ'ব AC এই ডাইরেকশন যাব L ৰ ডাইরেকশন যাব হা কিন্তু যদি থিটাৰ ভ্যালুটো 0 ৰ পৰা 90 ৰ পৰা 180 ৰ ভিতৰত থাকে 90 ৰ পৰা 180 তো এনেকুৱা এটোটা আছে না যে এটো হৈছে A এটো হৈছে B তেতিয়া হলে তোমাৰ প্ৰজেকশনটো হ'ব এইখিনি হ'ব প্ৰজেকশন তোমাৰ এইটো সেন্সত আহি যাব ঠিক আছে এইটো কোৱা হ'ব প্ৰজেকশন ভেক্টৰ সেন্সটো চাবা তো এইটো কোৱা প্ৰজেকশন ভেক্টৰ
আৰু এইখিনিক লেংথক কোৱা হ'ব প্ৰজেকশ্যন তো প্ৰজেকশ্যন বুজি পালা তো প্ৰজেকশ্যন মানে স্কেলাৰ কোৱান্টিটি এণ্ড প্ৰজেকশ্যন ভেক্টৰ যদি কওঁ তেতিয়া বুজায় সেই মেগনিটিউড থাকাকৈ সেইটো মেগনিটিউড থাকাকৈ যিটো ভেক্টৰ আছে তাক আমি কওঁ প্ৰজেকশ্যন ভেক্টৰ যেনেকৈ এচি ভেক্টৰ এইটো ক'ব প্ৰজেকশ্যন ভেক্টৰ কাৰণ এচিৰ যিটো ভেলু সেইটো ভেলুটো হয় এবি কছ থিটা তো এবি কছ থিটা যদি হৈছে এইটো হৈছে প্ৰজেকশ্যন আৰু এইটো যদি ভেক্টৰ যিটো হৈ আছে এচি সেইটো ক'ব প্ৰজেকশ্যন ভেক্টৰ তো ইয়াতে আমি প্ৰজেকশ্যন ভেক্টৰ পালো আৰু প্ৰজেকশ্যন পালো এতিয়া চাবা এতিয়া আমি বেলেগ এটা কৰোঁ চাবা মই ইয়াতে লৈছোঁ এইটো লৈছোঁ এ ভেক্টৰ ঠিক আছে এ ভেক্টৰ লৈছোঁ আৰু এইটো হৈছে বি ভেক্টৰ ঠিক আছে বি ভেক্টৰৰ ওপৰত এ ভেক্টৰটো এনেকৈ আছে সাপোজ এ এংগলটো ধৰি লৈছোঁ মই থিটা বুলি তেতিয়াহ'লে বিৰ ওপৰত যিটো এ আছে ইয়াৰ যিটো প্ৰজেকশ্যন হ'ব প্ৰজেকশ্যন মানে এইখিনি লেংথ তো এইখিনি লেংথ মানে আমি কি ক'ম যে মেগনিটিউড অফ এ ইনটু কছ থিটা ঠিক আছে মেগনিটিউড অফ এ ইনটু কছ থিটা এইটো কোৱা হ'ব প্ৰজেকশ্যন অফ এ অন বি এইটো কোৱা হ'ব না এতিয়া এইটো ভেক্টৰ হৈছে বি ভেক্টৰ বুজিবা এইটো ভেক্টৰ হৈছে বি ভেক্টৰ তো এইটো ভেক্টৰৰ ডাইৰেকশ্যনত ইউনিট ভেক্টৰ এটা থাকিব সেইটো ভেক্টৰক আমি নাম দিম বি কেপ বুলি বি ভেক্টৰৰ ডাইৰেকশ্যনত এটা ভেক্টৰ থাকিব ইউনিট ভেক্টৰ যেটো কি হ'ব বি কেপ তো আমি কি কৰিম ইয়াতে আমি বি কেপটো মাল্টিপ্লাই কৰি দিব পাৰো আমি না কাৰণ এইখিনি হৈছে প্ৰজেকশ্যন এইখিনি লেংথ হৈছে প্ৰজেকশ্যন আৰু এই সেম ডাইৰেকশ্যনত যদি আমি ইউনিট ভেক্টৰ উলিয়াব যাওঁ বি কেপ আহিব তো আমি বি কেপ মাল্টিপ্লাই মড দি লিখো আৰু কাৰণ মেগনিটিউড অফ বি কেপটো 1 হয় লিখলে কোনো প্ৰবলেম নাই লিখিব পাৰো তো লিখিব যদি পাৰো আমি ইয়াতে কি কৰিব পাৰো চোৱা এ ভেক্টৰ ডট বি কেপ লিখিব পাৰো না এইটো ফৰ্মুলাটো চোৱা মেগনিটিউড অফ বি কেপ ইনটু কছ থিটা তাৰমানে এ ভেক্টৰ ডট বি কেপ লিখিব পাৰো তো আমি পালো কি যে therefore the projection of the vector a on the vector b is equal to আমি কি পালো চাবা ফার্স্টত পালো আমি ম্যাগনিটিউড অফ a cos θ তার পিছত আমি আকৌ কি করলো যে a ভেক্টর ডট b ক্যাপ পালো এটো একই কথা এতিয়া মই আকৌ লিখো আৰু এনে কয় যে a ভেক্টর ডট b ভেক্টর ডিভাইড বাই ম্যাগনিটিউড অফ b লিখো আৰু ম্যাগনিটিউড অফ b এনেকে লিখো আৰু কারণ b ক্যাপ ইউনিট ভেক্টর ফর্মুলা হয় সো পালো a ভেক্টর ডট b ভেক্টর ডিভাইড বাই ম্যাগনিটিউড অফ b এইটো হৈছে ফর্মুলা a ভেক্টর ডট b ভেক্টর ডিভাইড বাই ম্যাগনিটিউড অফ b এখিনি বুজায় projection of a on b ঠিক আছে projection of a এর projection b এর উপৰত তেতিয়া হ'ব a dot b magnitude divide by magnitude of b এখিনি পালা projection of a on b এটো ফর্মুলা মুখস্থ ৰাখিব লাগিব তো কেনেকৈ আহিল দেখাই দিলো similarly the projection of the vector b on the vector a এবাৰ উল্টা কৈ আছে তাৰ মানে a এর উপৰত এদৰে b টু ভেক্টৰ আছে তেতিয়া তোমাৰ লেংথ হ'ব এইখিনি লেংথ হ'ব প্ৰজেকশ্যন তো এইখিনি লেংথ মানে কি along the direction a ভেক্টৰ তো আমি ক'ব পাৰো যে ইয়াতে তুমি দিব পারবা a ক্যাপ আহি যাব ইয়াতে b ভেক্টৰ তো সেই সেম প্ৰসিডৰ যদি আহা তুমি পাবা এনেকুৱা কয় যে b ভেক্টৰ ডট a ভেক্টৰ ডিভাইড বাই ম্যাগনিটিউড অফ a পাবা আগৰ যেটো পালা সেম খালি b ঠাইত a আৰু a ঠাইত b বহাই দিলো Similarly, পাবা এটো কৰি চাবা তো এটো পোৱা যায় b dot a divided by magnitude of a তো the projection of b on a কাৰ ওপৰত a এর ওপৰত on a থাকে কেতিয়াবা along a থাকে হ্যাঁ এর ফালে তেনেকৈ কৈ দিয়ে on a বা along a যদি কয় তোমাৰ একই আহিব আনসারটো তো a ভেক্টৰৰ দিশত b ভেক্টৰৰ অভিক্ষেপ হৈছে b dot a divided by magnitude of a a ভেক্টৰৰ ওপৰত না a ভেক্টৰৰ ওপৰত আছে a ভেক্টৰৰ ওপৰত b ভেক্টৰৰ অভিক্ষেপ কৰি আছে তো a ভেক্টৰৰ ওপৰত কলে তুমি বুজিবা তলত থাকিব a ভেক্টৰ আৰু যদি b ভেক্টৰৰ ওপৰত কও তেতিয়া তলত থাকিব b ভেক্টৰ তো এই দৰে তুমি উলিয়াব পাৰিবা তো এটো হৈছে projection of a on b এটো হৈছে projection of b on a now the projection of projection vector the projection vector of a on b is equal to এবাৰ সবা ল্যাঙ্গুয়েজটো বুজিবা the projection এটো ভেক্টৰ লিখিছো মই আগত আছিল only projection স্কেলাৰ আছিল কিন্তু এবাৰ ভেক্টৰ লিখিছো মানে ভেক্টৰ কোয়ান্টিটি লিখিব লাগিব তো কি কৈছে যে projection vector of a on b
আগৰটো তাৰমানে এইটো চাবা যে প্ৰজেকশ্যন ভেক্টৰ অফ এ ভেক্টৰ অন দ্য ভেক্টৰ বি ভেক্টৰ ইয়াত আমাৰ প্ৰজেকশ্যন ভেক্টৰ লাগে তো প্ৰজেকশ্যন ভেক্টৰ মানে কি যে এইখিনি লেংথ লৈ এই যেখিনি এইখিনি লেংথ লৈ যেটো ভেক্টৰ পাম সেই ভেক্টৰক নাম দিম আমি প্ৰজেকশ্যন ভেক্টৰ তো এইখিনিতো লেংথ আমি গমই পালো এইখিনি লেংথ মানে এইখিনি a ডট b ডিভাইড বাই ম্যাগনিটিউড অফ b আমি জানো এইখিনি আমি পালো অলৰেডি এতিয়া আমাক এটো হৈছে স্কেলাৰ কোয়ান্টিটি কিন্তু আমাক এটো কি ভেক্টৰ বনাব লাগে তো আমি কি কৰিম a ভেক্টৰ ডট b ভেক্টৰ ডিভাইড বাই ম্যাগনিটিউড অফ b যেটো আছে মানে এইখিনি লেংথ যেটো আছে তাৰ লগত আমি b ক্যাপ দি মাল্টিপ্লাই কৰি দিম b ক্যাপ মানে এটা ভেক্টৰ এটো হৈছে ইউনিট ভেক্টৰ ইয়াৰ ভ্যালু যদি লিবা 1 পাবা ইয়াৰ ভ্যালুটো 1 তো মাল্টিপ্লাই কৰিলে তোমাৰ এটুই থাকিব কারণ 1 এর লগে মাল্টিপ্লাই করে এটুই পাবা তো ম্যাগনিটিউড তো এটুই হ'ব হ্যাঁ কিন্তু এটু কি ভেক্টর হৈ গল আৰু ইয়াৰ যদি ডাইৰেকশনটো চোৱা বি ক্যাপৰ ডাইৰেকশন কোন ফাইনেল হয় ইপিনে হয় না বি ভেক্টৰৰ ফালে গতিকে তোমাৰ এটু হৈছে ভেক্টৰ এটা বুজাই আছে তো প্ৰজেকশ্যন ভেক্টৰ অফ এ অন বি বুলি ক'লে বুজি পাবা বি ভেক্টৰৰ ডাইৰেকশনত যেটো ভেক্টৰ পাও অফ লেংথ ম্যাগনিটিউড অফ এ ইনটু cos থিটা তাক আমি কও প্ৰজেকশ্যন ভেক্টৰ মানে এইখিনি লেংথ লৈ যেটো ভেক্টৰ বনাব পাৰিবা হেতু কোৱা হ'ব প্ৰজেকশ্যন ভেক্টৰ এটা তুমি ইয়াতে তুমি a ক্যাপ দি পূৰণ কৰিব নোৱাৰিবা হা a ক্যাপ দি নহব তোমাক দিব লাগিব b ক্যাপ কাৰণ আমাৰ ডাইৰেকশনটো চোৱা এটো যে b ভেক্টৰৰ ফালে না b ভেক্টৰৰ ফালে হলে b ক্যাপ দি মাল্টিপ্লাই কৰিবা যদি এনেকুৱা a ভেক্টৰ থাকে তেতিয়া a ক্যাপ দি মাল্টিপ্লাই কৰিবা তো সেই কাৰণে আমি ইয়াতে b ক্যাপ মাল্টিপ্লাই কৰিছো তো ইয়াতে আমি পালো the projection vector of a on b is a vector dot b vector divided by magnitude of b into b cap ঠিক আছে b cap similarly the projection of vector b on a is equal to a dot b divided by magnitude of a into a cap দি দিবা তেতিয়া হৈ যাব তো এই চাৰিটা ফৰ্মুলা তোমালোকে মুখস্থ কৰিব লাগিব এনে ধৰা বুজি পালে তো উলিয়াব পাৰিবাই কিন্তু তোমাৰ মুখস্থ কৰিলে ভাল হ'ব আৰু এইখিনিৰ পৰা এক মাৰ্কৰ প্ৰশ্ন আহি যায় ডাইৰেক্ট কোৱেশ্চন আসাম হাই সেকেন্ডাৰী বৰ্ডৰ ডাইৰেক্ট কোৱেশ্চন আহি যায় যে হোৱাট ইজ দ্য প্ৰজেকশ্যন অফ এ অন দ্য ভেক্টৰ বি ডাইৰেক্ট তোমাক ক'ব লাগিব যে a ডট b ডিভাইড বাই ম্যাগনিটিউড অফ b তো এইবিলাক মই ডাইৰেক্ট মুখস্থ কৰি ল'বা যে চাৰিটা নোট আছে ইয়াতে হনা চাৰিটা নোট আছে এই চাৰিটা নোট মুখস্থ কৰি ল'বা তো নেক্সট চাবা যদি এটা ভেক্টৰ আনটো যদি পাৰপেন্ডিকুলাৰলি থাকে তেতিয়া কি হয় চাবা যদি পারপেন্ডিকুলার ডাইরেকশনত থাকে বুঝিবা এইটো এটা ভেক্টর আছে ঠিক আছে ধৰি লোৱা এটো বি ভেক্টৰ এইটো এটা ভেক্টৰ আছে ধৰি লোৱা এটো এ ভেক্টৰ এতিয়া তোমাক যদি কও এটো ইয়াতে প্ৰজেকশন কিমান হ'ব তো মই স্টাৰ্টিংত কলো প্ৰজেকশন কেনেকৈ উলিয়াব লাগে যে এন পইণ্ট দুটা পারপেন্ডিকুলাৰলি ড্ৰ কৰিব লাগে তো ইয়াৰ পৰা পারপেন্ডিকুলাৰ ড্ৰ কৰিলে এটো পাবা ইয়াৰ পৰা পারপেন্ডিকুলাৰ ড্ৰ কৰিলে তুমি ইয়াতেই পাবা তাৰমানে এটা পইণ্ট পাবা আৰু পইণ্টৰ লেংথটো কি হয় 0 তো তেতিয়া কি হ'ব তোমাৰ ইয়াতে the projection of a on b is equal to 0 তো এইখিনি তোমাৰ এটা শৰ্ট এটা নোট হল যে যদি দুটা ভেক্টৰ পারপেন্ডিকুলাৰ থাকে তেতিয়া কি হয় প্ৰজেকশনটো ডাইৰেক্ট 0 a ৰ ওপৰত b বা b ৰ ওপৰত a কৰা 0 আহিব যেনেকৈ তোমাৰ এক্সাম্পল হিচাপে যদি লও যে হোৱাট ইজ দ্য প্ৰজেকশন অফ i cap minus j cap on i cap plus j cap যদি কয় যে এইটো ভেক্টৰৰ ইয়াৰ ওপৰত প্ৰজেকশন কিমান তো তুমি চাব লাগিব যে এই দুটা ভেক্টৰ পারপেন্ডিকুলাৰ হৈছে নেকি পারপেন্ডিকুলাৰ তো হৈছেই তুমি ডট প্ৰডাক্ট কৰা এই দুটা ডট প্ৰডাক্ট কৰা 0 হৈছে তো তোমাৰ কি হ'ব প্ৰজেকশনটো হ'ব 0 প্ৰজেকশন 0 তো এটা হল নেক্সট চাবা যদি এনেকুৱা থাকে প্যারালাল হৈ থাকে প্যারালাল হৈ থাকিলে তুমি ইয়াৰ পৰা যদি ড্ৰ কৰিছো এইখিনি হ'ব না এইখিনি লেংথ হ'ব না কাৰণ প্যারালাল এতিয়া যদি কও the projection of the vector b on a উল্টা হল projection of a on b is equal to এতিয়া যদি কও b ৰ ওপৰত a ৰ প্ৰজেকশন কিমান তেতিয়া তো গোটেখিনি a আহি যাব না গোটেখিনি a আহি যাব ম্যাগনিটিউড অফ a সেম হ'ব তো তুমি কবা যে ম্যাগনিটিউড অফ a ডাইরেক্ট কইব পাৰো না প্যারালাল যেহেতু তো তুমি পাবা ম্যাগনিটিউড অফ a cos থিটা থাকে কিন্তু cos থিটা মানে কিমান 0 ডিগ্ৰী সেম ডাইরেকশন আছে ডাইরেকশনটো সেম 0 ডিগ্ৰী cos 0 তো 1 হয়
তো এইটো পাবা তুমি মেগনিটিউড অফ এ তো তেতিয়া কি বুজি পালা যদি দুটা ভেক্টৰ প্যাৰালেল হয় আৰু সেম ডাইৰেকশনত হয় প্যাৰালেল আৰু যদি সেম ডাইৰেকশনত হয় তেতিয়া প্ৰজেকশনটো কি হয় মেগনিটিউড অফ এ মানে সেম হৈ যায় ডাইৰেক্ট হেতু ভেক্টৰ আহি যায় আৰু যদি কও ইয়াতে প্ৰজেকশন ভেক্টৰটো কি প্ৰজেকশন ভেক্টৰটো কি তেতিয়া কি কবা তুমি এটো হৈছে মেগনিটিউড অফ এ তুমি কৰিবা কি মেগনিটিউড অফ এ ইনটু বি ক্যাপ এটো আহি যাব কিন্তু যদি অপোজিট ডাইরেকশন থাকে এটো হ্যাঁ এটো যদি এ ভেক্টরটো অপোজিট ডাইরেকশন থাকে তেতিয়া তোমাৰ আহিব মাইনাস এ ভেক্টৰ মেগনিটিউড অফ এ ভেক্টৰ ইনটু বি ক্যাপ তেতিয়া তেনেকুৱা আহিব তো এইখিনি তোমালোকৰ হৈ গল নেক্সট চাবা 3 ডাইমেনশনাল এটা দি দিও ধৰিলো এটা পয়েন্ট আছে x y z x y z এটা পয়েন্ট আছে পজিশন ভেক্টৰটো হৈছে o p এটো পজিশন ভেক্টৰ ধৰিলো r বুলি ঠিক আছে এতিয়া যদি আমি এখানে ধৰি লও আলফা বুলি হ্যাঁ এখানে আলফা এখানে মই যদি বিটা বুলি ধৰি লও আৰু এখানে যদি গামা বুলি ধৰি লও তেতিয়া তোমালোকে পাইছিলা cos alpha = কি পাইছিলা x / r মনত আছে নাই cos alpha নাইবানিক আছিল l x = lr সেই হিচাপত তো cos alpha আছিল x / r ঠিক আছে x / r আৰু cos beta আছিল y / r and cos gamma আছিল z / r হয় তো এখানে আছিল cos alpha cos beta and cos gamma এতিয়া যদি কও যে এই OP যেটো ভেক্টৰ আছে এই ভেক্টৰটো x এক্সিসৰ ওপৰত প্ৰজেকশন কিমান বুজি পাইছা কোৱেশ্চনটো OP ভেক্টৰৰ কাৰণে x এক্সিসৰ ওপৰত প্ৰজেকশন কিমান তেতিয়া তুমি কি কৰিবা যে তোমার ডাইরেক্ট যেটো ফর্মুলা হয় ডাইরেক্ট ফর্মুলা লিখি দিও যে OP ভেক্টর ডট i cap ডিভাইড বাই ম্যাগনিটিউড অফ ঠিক আছে সরি ভুল হল নাকি ঠিক আছে তো এইখিনি পাবা না তো ইয়াতে তুমি কব পারবা কি যে OP ভেক্টর মানে xi cap plus yj cap plus zk cap xi cap plus yj cap xi cap plus yj cap plus zk cap ডট ইয়াতে হ'ব i cap এটো ওয়ানে হয় তো ডট প্রোডাক্ট কৰিলে তুমি পাবা x ডাইরেক্ট x পাবা তো আমি ইয়াতে কি পালো therefore the projection of OP vector OP means xi cap plus yj cap plus zk cap on x axis is x unit এটো পাবা সিমিলারলি ঠিক আছে সিমিলারলি যদি কোয়া যে y axis এর কারণে কিমান হবে তুমি কবা y unit and z axis এর কারণে যদি কোয়া z unit সিমিলারলি কইছো তো তোমালোকে এটা নোট করবরা যে যদি এটা পয়েন্ট আছে xyz এটা পয়েন্ট দি দিলে তোমাক কলে যে এইটো পয়েন্টৰ কাৰণে x axis y axis and z axis এর কারণে প্রজেকশন কিমান তেতিয়া তোমাৰ ইমান ক্যালকুলেশনৰ দৰকাৰ নাহিব তোমাৰ ডাইৰেক্ট যদি মনত আছে যে xyz এ ডাইৰেক্ট বুজায় যে x টো হৈছে প্রজেকশন অফ দা ভেক্টর OP অন x axis y টো হৈছে OP ভেক্টৰে y axis যিমানখিনি কৰিছে প্ৰজেকশন হেতু হৈছে y আৰু z টো হৈছে z axis এর কাৰণে তো এইখিনি তোমালোকে ডাইৰেক্ট মনত ৰাখিব পাৰবা তো এই দৰে প্ৰজেকশন বিলাক উলোৱা হয় যদি কোনো অসুবিধা হৈ আছে তোমালোকৰ কোনো ডাউট হৈ আছে ইয়াতে তোমালোকে নিশ্চয় এটো তোমাৰ ভিডিওৰ ডেসক্ৰিপচনত লিংক আছে সেই লিংকত যাই আমাক খুদিব পাৰিবা যদি কোনো ডাউট হৈ আছে ঠিক আছে মই যিখিনি পাৰো তোমালোকক দি আছো যাতে তোমালোকৰ ক্লিয়াৰ হয় তো এই দৰে প্ৰজেকশন বিলাক উলিয়াবা এতিয়া তোমাক যদি কয় যে i cap minus 2j cap plus 3k cap এটা তো ভেক্টর দিলে এইটো ভেক্টৰৰ যদি কয় প্ৰজেকশন যদি কয় x এক্সিসৰ ওপৰত প্ৰজেকশন কিমান x এক্সিসৰ ওপৰত তেতিয়া তুমি কবা 1 ইউনিট প্ৰজেকশন মিন্স লেংথ মন ৰাখিবা প্ৰজেকশন মানে হৈছে লেংথ যদি কয় y এক্সিসৰ কাৰণে কিমান তুমি কবা 2 ইউনিট -2 নকবা কিন্তু মাইনাস করলে তোমার লেংথটো নিগেটিভ হ'ব নোৱাৰে আৰু যদি কয় যে z এক্সিসৰ কাৰণে প্ৰজেকশন হ'ব 3 ইউনিটস তো এইখিনি পাবা তো আগৰ নোটসটো তেনেকুৱা বুজাইছে কিন্তু প্ৰজেকশন ভেক্টৰ বুলি গলে তেতিয়া মাইনাস প্লাস হ'ব পাৰে কিন্তু ইয়াতে মই কৈছো অনলি প্ৰজেকশনৰ কথা প্ৰজেকশন বুলি গলে অনলি তোমাৰ কি লিখব লাগিব প্লাস ঠিক আছে পজিটিভ ভ্যালু লিখব লাগিব
তো তোমাক যদি দিয়ে যে a ভেক্টৰ ইকুয়াল টু i ক্যাপ মাইনাস j ক্যাপ প্লাস k ক্যাপ, b ভেক্টৰ ইকুয়াল টু j ক্যাপ মাইনাস k ক্যাপ, এটা তোমাক যদি কয় যে হোয়াট ইজ দ্য প্রজেকশন অফ দ্য ভেক্টর a অন দ্য ভেক্টর b, তেতিয়া তুমি কি কৰিবা ফৰ্মুলা খালি উলিয়াবা যে a ডট b ডিভাইড বাই ম্যাগনিটিউড অফ b বহাই দিও, বহাই দিলে आंसर আহি যাব। তোমাক যদি কয় যে হোয়াট ইজ দ্য প্রজেকশন ভেক্টর, হোয়াট ইজ দ্য প্রজেকশন ভেক্টর অফ a অন দ্য ভেক্টর b, তেতিয়া তুমি কবা a ভেক্টর ডট b ভেক্টর ডিভাইড বাই ম্যাগনিটিউড অফ b ইনটু b ক্যাপ, ইনটু b ক্যাপ, কারণ আমি b ক্যাপ b ভেক্টৰৰ ওপৰত উলিয়াই আছো, এটো b ভেক্টৰ যে এটো a ভেক্টৰ, তো সেই হিচাপত ঠিক আছে। তো এইদৰে প্ৰজেকশনটো কৰিবা। তো 10.3 তোমালোকৰ দুটা কুৱেশ্যন দিয়া আছে বোধহয়, 2 আৰু 3 বোধহয় কুৱেশ্যনটো আছে, প্ৰজেকশনৰ অংক আছে। তো সেই দুটা কৰি চাবা। আৰু প্ৰজেকশনৰ পৰা আসাম হাই ছেকেণ্ডাৰী বৰ্ডত 1 মাৰ্কৰ প্ৰশ্নই আহে হা, বেছি খুব বেছি 1 মাৰ্ক, 1 মাৰ্কৰ ওপৰত নাহে, আৰু 4 মাৰ্কছৰ কোনো কুৱেশ্যন নাই ইয়াতে। তো তোমালোকে যিখিনি 1 মাৰ্কৰ প্ৰশ্ন আহে সেইখিনি আজি কৰি দিলো। তো যদিও বাই চান্স তুমি বনাইছ দিয়ে, তোমালোকে অলপ ডায়াগ্ৰাম বা অলপ নিজে অলপ কনচেপ্টটো উলিয়াবা, ঠিক আছে। তো আজি কাৰণ হ'ব। এতিয়া তোমালোকে যদি সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি ল'বা, আৰু নটিফিকেশ্যন বেলটো ক্লিক কৰি থৈ দিবা, অল কৰি থৈ দিবা, যাতে নেক্সটত আমি ভিডিঅ' যদি আপলোড কৰোঁ তোমালোকে যাতে এইখিনি ভিডিঅ' পোৱা। আৰু এটা কথা কৈ যাওঁ তোমালোকক, যদি তোমালোকৰ অনলাইন মানে লাইভ ক্লাছ লাগে, যদি লাইভ ঠিক আছে লাইভ অহাৰ ইচ্ছা আছে, তেতিয়া তোমালোকে কি কমেণ্টত অলপ জনাবা যে লাইভ আহিলে ভাল হ'ব নেকি, নাহিলে ভাল, ঠিক আছে। থেংক ইউ।